Hello guys, welcome to my channel. আজ মই লৈ আছো আন এটা ৰেচিপি একেবাৰে কম সময়তে খুব ধুনীয়া কৈ বনাব পৰা এটা ৰেচিপি ভেজিটেবল ফ্ৰাইড ৰাইচ টেষ্ট ফ্ৰাইড ৰাইচৰ কাৰণে আমাক লাগিব এটা মিডিয়াম চাইজৰ কেপচিকাম কিচমিচ কাজু বাদাম বিন আমাক লাগিব গাজৰ কেঁচা জলকীয়া পনীৰ আৰু লাগিব গ্ৰীণ মটৰ প্ৰথমতে আমি এটা ৰাইচ কুকাৰত পানী অকণমান গৰম হ'বলৈ দি দিছোঁ পানীখিনি গৰম হোৱাৰ পিছত এনেদৰে আমি চাউলখিনি দি দিছোঁ ধুনীয়াকৈ আৰু লগতে দি দিছোঁ দুচামুচ নেমু টেঙাৰ ৰস আৰু দি দিছোঁ দুচামুচ নিমখ এইখিনি দি ধুনীয়াকৈ অকণমান ঢাকি দি দিছোঁ ঢাকি দিয়াৰ পিছত এতিয়া আমি চেক কৰিছোঁ চাউলখিনি ভাতকেইটা ধুনীয়াকৈ সিজি গৈছে আমি এতিয়া নমাই দিম আৰু এতিয়া ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে আমি এটা কেৰাহী দি দিছোঁ গৰম হ'বলৈ কেৰাহীটো ধুনীয়াকৈ গৰম হোৱাৰ পিছত আমি দি দিছোঁ ৰিফাইণ্ড তেল আপোনালোকে ঘি বা বাটাৰটো বনাব পাৰে আমি ৰিফাইণ্ড তেলত বনাইছোঁ আৰু দি দিছোঁ গাজৰ কাটি থৈ দিয়া দি দিছোঁ বিন এনেকৈ দি পিনে এনেদৰে দুবাৰমান লৰাই দিছোঁ আৰু দি দিম এতিয়া কাজু বাদাম কিচমিচ আৰু দি দিছোঁ গ্ৰীণ মটৰখিনি দিও অকণমান লৰাই দিছোঁ তাৰপিছত দি দিছোঁ কেঁচা জলকীয়া কাটি থৈ দিয়া আৰু দি দিছোঁ আমি একেবাৰে শেষত কেপচিকাম কেপচিকামখিনি দিয়াৰ পিছত আমি এবাৰ এনেদৰে লৰাই ভাজি দিছোঁ আৰু দি দিম এতিয়া নিমখ দুচামুচ এতিয়া আমি ধুনীয়াকৈ অলপ ভাজি ল'ম বৰ বহুতো ভাজিব নালাগে কিন্তু অলপ ভাজি ল'ব লাগিব এতিয়া দি দিছোঁ আমি অকণমান কাটি থৈ দিয়া পনীৰ পনীৰখিনি দিলেও ভাল লাগিব সেইকাৰণে দি দিছোঁ আমাৰ ওচৰত আছিলে আপোনালোকে দিলেও দিব পাৰে নিদিলেও নাই এটা কথা আপোনালোকে এই ৰেচিপিটো এবাৰ প্লিজ ঘৰত বনাই চাব দেই বহুত ধুনীয়া হয় আৰু ধুনীয়াকৈ ভজা হৈ গৈছে আমি এতিয়া এটা বাচনত তুলি লৈছোঁ আমি এতিয়া সেই একেটা কেৰাহীতে দি দিছোঁ অকণমান ৰিফাইনত আৰু দি দিছোঁ গোটা মছলা আমি এতিয়া দি দিছোঁ সিজাই থৈ দিয়া ৰাইচখিনি ৰাইচখিনি দি ধুনীয়াকৈ এবাৰ লৰাইছোঁ আপোনালোকেও এনেদৰে লৰাই দিব আৰু এতিয়া দি দিছোঁ জালুকৰ গুড়ি এচামুচ তাৰপিছত দি দিছোঁ প্ৰয়োজন হয় নিমখ আপোনাক যিমান প্ৰয়োজন হয় সেইখিনি দি দিব আৰু এতিয়া দি দিছোঁ আগতে ভাজি থৈ দিয়া ভেজিটেবুলখিনি ভেজিটেবুলখিনি দি পিনেও ধুনীয়াকৈ আমি এবাৰ লৰাই দিছোঁ আমাৰ প্ৰায় ভেজিটেবল ফ্ৰাইড ৰাইচ হৈ গৈছে একেবাৰে কম সময়তে হৈ যায় এই ৰাইচটো আপোনালোকে এবাৰ প্লিজ কান্দি চাব দেই আৰু একেবাৰে শেষত আমি দিছোঁ বাটাৰ ফ্লেভাৰৰ কাৰণে বহুত ধুনীয়া এটা গোন্ধ আহি যায় এনেদৰে অলপ সময় ভাজি আমি গেছৰ ফ্লেম অফ কৰি দিছোঁ আমাৰ ৰাইচ কমপ্লিট আপোনালোকৰ যদি ভাল লাগিছে এই ৰেচিপিটো প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব দেই নতুনবিলাকে থেংক ইউ